পরিবহন বিভাগত পুনৰ কেলেংকৰি অনিয়মনীতিৰে চলিছে ৰাজ্যৰ পৰিবহন বিভাগ জালত এজনৰ পাছত আনজন দুৰ্নীতি পৰায়ণ বিষয়া দুৰ্নীতি সংগঠিত কৰি নিলম্বিত চৰাইদেউ দ্বিতীয় বিস্ফোৰক অভিযোগ উত্থাপন দ্বিতীয় ৰাজীৱ চন্দ্ৰ বৰদলৈৰ বিৰুদ্ধে বিগত বহুদিনৰ পৰাই পৰিবহন বিভাগৰ এইগৰাকী জিলা পৰিবহন বিষয়াৰ বিৰুদ্ধে উত্থাপিত হৈ আহিছে ব্যাপক অভিযোগ দ্বিতীয় বৰদলৈয়ে এম ভি আই নোহোৱাকৈয়ে নিজৰ আই ডি লগ ইন কৰি 7-8 হাজাৰ টকাৰ বিনিময়ত যোৰহাট তিনিচুকীয়াত কাৰ্যালয় স্থাপন হোৱাৰ পূৰ্বৰ পৰাই প্ৰদান কৰি আহিছে চালকৰ অনুজ্ঞাপত্ৰ কোনো পৰীক্ষা নোলোৱাকৈয়ে বগী ৰাজ্যৰ অনুজ্ঞাপত্ৰৰ বৈধতাৰ ভিত্তিত অনুজ্ঞাপত্ৰ প্ৰদান কৰি আহিছিল দ্বিতীয় গৰাকীয়ে দালালৰ সহযোগত প্ৰদান কৰে চালকৰ অনুজ্ঞাপত্ৰ অন্যহাতে চুবুৰীয়া ৰাজ্য নাগালেণ্ড অৰুণাচলৰ ভুৱা অনুজ্ঞাপত্ৰও বৈধ কৰাৰ ব্যাপক অভিযোগ উত্থাপন হৈছে দ্বিতীয় গৰাকীৰ বিৰুদ্ধে মাত্ৰ কেইদিনমানৰ আগতে 22 অক্টোবৰত উৎকোচ লোৱাৰ অপৰাধতে হাতে লোটে ধৰা পৰি ডিব্ৰুগড় জিলা পৰিবহণ কাৰ্যালয়ে কনিষ্ঠ সহায়ক দীতিমণি গগৈ দালাল পংকজ শইকীয়া দ্বিতীয় সঞ্জীৱ হাজৰিকা গ্ৰেপ্তাৰ হৈছিল অসম আৰক্ষীৰ দুৰ্নীতি নিবাৰক শাখাৰ হাতত মাত্ৰ 16 দিনৰ ব্যৱধানত পুনৰ চৰাইদেউ জিলা পৰিবহণ কাৰ্যালয়ত দুৰ্নীতি সংগঠিত কৰা এইগৰাকী ৰাজীৱ বৰদলৈ পৰিবহণ বিভাগৰ সহকাৰী আয়ুক্তৰ তদন্তৰ পাছতে নিলম্বিত কৰে বিভাগীয় তদন্তৰ পাছতে পোহৰলৈ আহিছে নিলম্বিত দ্বিতীয় ৰাজীৱ বৰদলৈৰ কুকৰ্মৰ ন ন তথ্য উত্থাপন ভুৱা অনুজ্ঞাপত্ৰ প্ৰদানৰ মই মতালিৰে কাৰ্যকলাপ অব্যাহত ৰখাৰ অভিযোগ কিন্তু কু কাৰ্য পোহৰলৈ অহাৰ পাছতো দুৰ্নীতিগ্ৰস্ত বিষয়াগৰাকীৰ এতিয়াও কমা নাই দাম্ভিকতা এক প্ৰকাৰে নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ শত্ৰুৰ ষড়যন্ত্ৰৰ বলি হোৱা বুলি মন্তব্য বখাস্তনক নিলম্বিত কৰিছে লাইচেন্স ধেৰ ইছ্যু কৰিলে বুলি তাৰপৰা এটা এলিগেশ্যন আনিছে আনি পেলাই মোক নিলম্বিত কৰিছে অভিযোগ আছে সেইবোৰ অভিযোগ হেৰি হ'ল কাৰণে মই ডবলকৈ প্ৰমোশ্যন পাই পেলাই মই এতিয়া দ্বিতীয় ছাৰ্জন আছিলোঁ সেইটো গ্ৰেপ্তাৰ কৰিছিলে তাৰপিছত সেইবোৰ পৰা চব মুকলি হৈ গ'ল কাৰণ এলিগেশ্যন আনিলেতো কিবা হ'বই নাই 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 তেনেকুৱা কোনো কথা নাই মানুহক সহায়হে কৰোঁ সেইটো কোনোবাই কিবা হেৰি কৰি পেলাই নিলম্বিত কৰিব পাৰে সেই এলিগেশ্যন আনি পেলাই তো সেইটো এনকুৱাৰীত ওলাব এনকুৱাৰীত ওলাই যাব বস্তুটো ক্লিয়াৰিফাই হৈ যাব ন কি আছে কি নাই মানুহক সহায় আৰু নিলম্বিত হ'ব লাগে তাত হাঙো খাই দিয়ে সেইটো মোৰ পিছত শত্ৰু লাগি থাকে বা কিবা হয় তেনেকুৱা টাইপৰ হয় প্ৰশ্ন হয় এতিয়া ৰাজ্যত এনেদৰে একাংশ বিষয়া কৰ্মচাৰীয়ে সংগঠিত কৰা অনিয়ম অনীতিবোৰ কেতিয়ালৈকে অন্ত পৰিব সেয়াই এতিয়া লক্ষণীয় বিষয় চৰাইদেউৰ পৰা নৱজ্যোতি টিপমীয়া যোৰহাটৰ পৰা ঋতুৰাজৰ সহযোগত দীপাংকৰ মেথিউ ৰিপৰ্ট অসম লাইভ 24